মই দাব নোৱাৰো কৰ এইবাৰ ধন দাবী কৰি ৰঙাঘৰৰ আলহী হ'ল এজন বিজেপি নেতা বিজেপিৰ এজন যুৱ নেতা এইবাৰ ৰঙাঘৰৰ আলহী হৈছে আৰক্ষীয়ে তেওঁক গ্ৰেপ্তাৰ কৰিছে কাৰণ তেওঁ ধন দাবী কৰিছিল সবিস্তাৰে লৈ আহিছো এই খবৰ প্ৰথমে আমি ফুল প্লেটত জনাই ল'ব বিচাৰিছো এই খবৰ ধন দাবীৰ গোচৰত গ্ৰেপ্তাৰ বিজেপিৰ যুৱ মৰ্চাৰ নেতাক পুনৰ কৈছো ধন দাবীৰ গোচৰত এইবাৰ গ্ৰেপ্তাৰ কৰা হৈছে বিজেপিৰ যুৱ মৰ্চাৰ নেতাক নীতিশ দেৱনাথক ধন দাবীৰ গোচৰত গ্ৰেপ্তাৰ কৰিছে ত্ৰিপুৰা আৰক্ষীয়ে নীতিশ দেৱনাথক ধন দাবীৰ গোচৰত গ্ৰেপ্তাৰ কৰা হৈছে ধন দাবীৰ ঘটনাত মূল অভিযুক্ত বিজেপি নেতা নীতিশ দেৱনাথ আৰক্ষী অহাৰ উমান পোৱাৰ পিছতে পলায়ন কৰিছিল বিজেপি নেতা নীতিশে কিন্তু গ্ৰেপ্তাৰ কৰা হৈছে নীতিশক এই মুহূৰ্তৰ এক ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো বিজেপি যুৱ মৰ্চাৰ নেতা নীতিশ দেৱনাথক বিচাৰি ত্ৰিপুৰা আৰক্ষীয়ে চলাইছিল মাৰাথান অভিযান বিভিন্ন অনৈতিক কাৰ্যকলাপ তথা ধন দাবীৰ গোচৰত অভিযুক্ত হৈ আছিল বিজেপি নেতা নীতিশ দেৱনাথ আৰু অৱশেষত নীতিশ দেৱনাথক ধন দাবীৰ গোচৰত গ্ৰেপ্তাৰ কৰা হৈছে ত্ৰিপুৰাত বিজেপিৰ ৰাজনৈতিক শক্তিৰ অপব্যৱহাৰ কৰি ধন দাবীৰ ঘটনাত নামি পৰিছিল নীতিশ দেৱনাথ আমি আপোনালোকক জনাই আছো এই মুহূৰ্তৰ অন্য গুৰুত্বপূৰ্ণ খবৰ বিজেপিৰ যুৱ মৰ্চাৰ নেতা নীতিশ দেৱনাথক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ত্ৰিপুৰা আৰক্ষীয়ে অভিযান চলাইছিল তেওঁক বিচাৰি মাৰাথান অভিযান চলোৱা দেখিবলৈ পোৱা গৈছিল বিজেপিৰ ৰাজনৈতিক শক্তিৰ অপব্যৱহাৰ কৰি ধন দাবীৰ ঘটনাত নামি পৰিছিল নীতিশ দেৱনাথ ধন দাবীৰ গোচৰত এতিয়া গ্ৰেপ্তাৰ কৰা হৈছে বিজেপিৰ যুৱ মৰ্চাৰ এইজন নেতা নীতিশ দেৱনাথক নীতিশ দেৱনাথক ধন দাবীৰ গোচৰত গ্ৰেপ্তাৰ কৰিছে ত্ৰিপুৰা আৰক্ষীয়ে ত্ৰিপুৰা আৰক্ষীয়ে তেওঁক গ্ৰেপ্তাৰ কৰিবলৈ অহাৰ উমান পাই তেওঁ পলায়ন কৰিছিল কিন্তু খেদি তেওঁক অৱশেষত গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে বুলি জানিব পৰা গৈছে বিজেপিৰ যুৱ মৰ্চাৰ নেতা নীতিশ দেৱনাথক বিচাৰি ত্ৰিপুৰা আৰক্ষীয়ে চলাইছিল মাৰাথান অভিযান বিভিন্ন অনৈতিক কাৰ্যকলাপ তথা ধন দাবীৰ গোচৰত অভিযুক্ত হৈ আছিল বিজেপি নেতা নীতিশ দেৱনাথ বিজেপিৰ নেতা হোৱাৰ বাবেই তেওঁ বিজেপি বা ৰাজনৈতিক শক্তিৰ অপব্যৱহাৰ কৰিছিল আৰু বিজেপি দলটোৰ নামটো বা শক্তিক অপব্যৱহাৰ কৰি তেওঁ ধন দাবীত নামি পৰিছিল আৰু অৱশেষত তেওঁক ত্ৰিপুৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল